নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ মাজলৈ এনেকুৱা ধৰণৰ প্লাষ্টিকৰ বেগ লৈ আহিছোঁ আৰু এই বেগটো বহুতেই ভাল কাৰণ বজাৰৰ বেগতকৈ এই বেগটো সুবিধাজনক হয় ইয়াত আপোনালোকে বজাৰ সমাৰো কৰিব পাৰিব চব পাচলি হওক বা অন্যান্য বজাৰো কৰিব পাৰিব এই বেগটো একো নহয় আপোনালোকে যিমান দলিয়াই মানে যেনেকৈ দলিয়াই মেলি দিলেও একো নহয় আৰু বেগটো খুবেই ভাল কাৰণ ইয়াৰ বচাবলৈ অকল জুইটোহে মেইন জুই দিলেহে বেগটো কলিব ইভাগে আপোনালোকে পালাই দিয়ক ভাঙি দিয়ক ছিঙি দিয়ক কোনো ধৰণে নহয় লাইফ টাইম যাব এই বেগটো আৰু গুথনিটো দেখিছেনে কিমান ধুনীয়াকৈ সুন্দৰ গুঠনি কৰিছে আমাৰ মামীয়ে বনাইছে এই বেগটো আজি মই ভাবিলোঁ বেগটো ময়ো শিকোঁ কাৰণ এই বেগটো বজাৰৰ কাৰণে বহুত উপযোগী আৰু আপুনি মোবাইল ল'ব পাৰে ইয়াত কামবোৰ ভৰাব পাৰে বিভিন্ন শাক পাচলিবোৰ ভৰাব পাৰে আপোনালোকে নিজৰ কাৰণে সুবিধাজনক সেইকাৰণে মই এই বেগটো বনাব লৈছোঁ আৰু আপোনালোককো ভিডিঅ'টো শ্বেয়াৰ কৰিম কেনেধৰণে নবনাওঁ আপোনালোকেও সুবিধা পাব এনেকুৱা ধৰণৰ বেগ বনাবলৈ আৰু পিছৰটো চাওকচোন কিমান ধুনীয়াকৈ গুঁঠনি কৰিছে খুব ধুনীয়া গুঠনি এইটো আৰু এই গুঁঠনিটো ধুনীয়াকৈ কেনেকৈ পাক দি বনাই আপোনালোকক ভিডিঅ'টো আজি দেখুৱাম ভিডিঅ'টো শেষলৈকে চাই থাকিব প্ৰথমতে দুডাল ৰছী লাগিব প্লাষ্টিক ৰছী আৰু এই প্লাষ্টিক ৰছীটো মই কেনেধৰণে কাঠি দিওঁ ভিডিঅ'টো শেষলৈকে চালে গম পাব যদি স্কিপ কৰি চাই বুজিব নোৱাৰিব প্ৰতিটো এটা এটা পাক আছে এটা এটা গাঁঠি এয়া চাওকচোন এটা ষ্টাৰ টাইপত হৈ গ'লগৈ তেনেধৰণে ৰছী লাগি যাব আপোনালোকক কেইবাডালো ৰছী লাগিব আপোনালোকে যিমান ডাঙৰ বেগ নবনাওক তেনেকুৱা ধৰণৰ আপোনালোকৰ ৰছী জোখমতে কাটি ল'ব লাগিব এয়া চাওকচোন আমি ৰছীবিলাক এতিয়া কাটি গৈছোঁ মামী আৰু মই আৰু মোক মামীয়ে শিকাই গৈছে মই তেনেধৰণে পাক দি গৈছোঁ এয়া চাওকচোন আপোনালোকৰ বেগটো অনুযায়ীহে ৰুচি লাগিব আপোনালোকে কিমান ডাঙৰ চাইজৰ বেগ বনায় মই বেছি ডাঙৰ নবনাওঁ এটা ফাৰ্ষ্ট টাইপত বনাম সেইকাৰণে মই বেছি ৰুচি লোৱা নাই কম ৰুচিতে কেনেধৰণে পাক দি গৈছোঁ চাওকচোন এতিয়া এনেধৰণে পাক দি গৈ থাকিম এটা এটা গাঁঠি মাৰি মাৰি একেবাৰে ইজি চিলাই যিকোনো বস্তু ক টান বুলি ভাবিলে টান হয় আৰু ইজি বুলি ভাবিলে ইজিয়ে হয় নহয় জানো ময়ো প্ৰথমবাৰে শিকিছোঁ মামীৰ ওচৰত ইজিয়ে পাইছোঁ এনেধৰণে গুঠি গুঠি আমি যাম ভিডিঅ'টো শেষলৈকে চাই থাকিব যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব এতিয়া পিংক কালাৰ ৰছীডালত এনেধৰণে গাঁঠি গৈছোঁ একেটাই গাঁঠি হয় বেলেগ কোনো ধৰণৰ গাঁঠি নহয় একেটা গাঁঠিতে গুঠি গ'লে হ'ল ইডালৰ পৰা সিডাললৈ সিডালৰ পৰা সিডাললৈ ক্ৰছ ডিজাইনত কৰা হৈছে পঠিতডাল ক্ৰছ ক্ৰছকৈ গাঁঠি দিয়া হৈছে দেখিছেনে ধৰিব পাৰিছেনে বাৰু যদি ধৰিব পাৰিছে আপোনালোকেও বনাব পাৰিব এনেধৰণেই আপোনালোকে গাঁঠিটো মন কৰক মন কৰিলে সকলো কাম ইজি হৈ যায় এতিয়া এয়া চাওকচোন এনেধৰণে গাঁঠি দি গাঁঠি দি এতিয়া ওপৰলৈ গুঠি আছোঁ গাঁঠি কাঠি একেবাৰে ওপৰ অংশ পালেহি এতিয়া ওপৰ অংশটোনো কেনেকৈ কাঠি দিওঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব